Hello, Dosto, welcome to my YouTube channel, Mhasan 02 Vlogs. So, apnaloke dekhi paise amar phole mari ami schoolor honmukhot fieldot amar program choli ase. To guys, yat bahut manuhe aise bhir korise mane amar function culture tu saboloi. To sahok is phale iman manu idai tu kene koi komaru idukwa manu. E hol amar stage, stageot mane bhashon di ase. আৰু এই পিনে চাওক মানুহবোৰ আপোনালোকক দেখাই আছো কিমান মানুহ আছে ইয়াত কল্পনা কৰিব পৰা নাযায় এনেকুৱা মানুহ ইয়াত ভিৰ লাগি আছে কাৰণ এই ফাংচন কালচাৰটো চাবলৈ চাওক ৰাইজে কেনেকৈ মানে আগ্ৰহৰে চাই আছে তো আমি প্ৰথমতে আমাৰ যিসকল মানে লোকাল ডান্স হ'ব সেইসকল আপোনালোকক দেখাই দিম তাৰপিছত আমাৰ শিল্পী যেতিয়া ষ্টেজত প্ৰৱেশ কৰিব তেতিয়া আপোনালোকক সেই শিল্পীবোৰকো দেখাই দিম আপোনালোকে নিশ্চিন্তভাৱে থাকক আপোনালোকে চাই থাকিব আৰু ইনজয় লৈ থাকিব আমাৰ ষ্টেজৰ সন্মুখত মানুহবোৰে মানে সজু হৈ আছে মানে একগোট হৈ আছে প্ৰগ্ৰামটো চলাবৰ বাবে তো আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে আৰু আশা কৰোঁ প্ৰগ্ৰামটো ভালদৰে চলাবলৈ তেওঁলোকৰ ওচৰত অনুৰোধ জনালোঁ হাই কাজিয়া নকৰাকৈ তেওঁলোকে নিশ্চিন্তভাৱে আপোনালোকে নিশ্চিন্তভাৱে থাকক আৰু প্ৰগ্ৰামটো চাই থাকক তো আহক আমাৰ লোকাল ডান্স কালচাৰটো এতিয়া আৰম্ভ হ'ব তো ইতিমধ্যে আমাৰ এটা লোকাল ডেন্স শেষ হৈ গ'ল আপোনালোকে চালে তো কেনেকুৱা লাগিলে গাইছ আপোনালোকে কমেন্ট বক্সত জনাই দিব তো মই এই ভিডিওটো ভাল লাগিলে চেনেলটো সাবস্ক্রাইব কৰি ৰাখিব নতুন নতুন ভিডিও আপডেট ভিডিও পাবলৈ তো গাইছ ইতিমধ্যে আমাৰ শিল্পী আহি পাইছে আপোনাৰ ওচৰত আপোনালোকক দেখাই দিম আমাৰ শিল্পী তো আপোনালোকে চাইছে মানুহবোৰে পুৰা মনোযোগেৰে ভিডিঅ' মানে আমাৰ ফাংচন কালচাৰটো চাই আছে তো ইতিমধ্যে এইটো শেষ পালে আৰু এতিয়া আহি আছে আমাৰ আমালোকৰ মাজত আপোনালোকৰ মাজত লেডিজ শিল্পী সেইটো নামটো নাজানো আপোনালোকে চাই থাকিব গান কেনেকৈ গা Oh,
চক ইমান মানুহ আছে ইয়াত কব নোৱাৰো আপোনালোকে দেখি আছে নিশ্চয় মানুহবোৰক তো আশা কৰোঁ আপোনালোকৰ ভিডিঅ'টো পচন্দ হ'ব আৰু আমি লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নমৰিব আৰু যে নতুন হ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ইমান এনজয় কৰিলোঁ আপোনালোকেতো দেখিবলৈ পালে তো চ' গাইজ মোৰ চেনেলটোত নতুন হ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু নতুন নতুন